মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা সরকারের এবছর 10 মেত অনুষ্ঠিত হব বর্ষপর্তির অনুষ্ঠান তার পূর্বে কাইলৈ বিধায়কর কামর খতিয়ান লব মুখ্যমন্ত্রী গৰাকীয়ে এবছর সম্পূর্ণ হওয়ার দিকত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সরকার আজিৰে পৰা কাজিৰঙাত আৰম্ভ বৰ্ষপূৰ্তি অনুষ্ঠানৰ কাৰ্যসূচী সন্ধিয়া কাজিৰঙাৰ মান ৰিজৰ্টত আদৰণি সাংস্কৃতিক অনুষ্ঠান চলিব নৈশ ভোজো পিছে বৰ্ষপূৰ্তি অনুষ্ঠানৰ আৰম্ভণিটাক লৈ কটাক্ষ কৰিছে বিৰোধী কংগ্ৰেছে এ পি চি চি সভাপতি ভূপেন বৰাই ক'লে কাজিৰঙাত বৈঠকৰ নামত পিকনিক পাতিছে চৰকাৰে মুখ্যমন্ত্রী ডাঙরিয়ায় দায়িত্ব লওয়ার পাছৰ পৰা আপোনালোকে দেখি যে কেবিনেটৰ নামতো পিকনিক বিলাক হৈ থাকে 35-বিধ ব্যঞ্জনৰ খানা আগতে অসমৰ মানুহে শুনা নাছিল কেবিনেট হোৱাৰ পাছৰ পৰা অসমৰ মানুহে শুনিছে তেখেতৰ এটা নিত্যনৈমিত্তিক কাৰ্যসূচী যে কিছুদিনৰ মূৰে মূৰে দলীয় সতীৰ্থসকলক লগত লৈ এসাজ ভালকে খোৱা এইটোতো পিকনিকেই হয় কাজিৰঙাটো সাধাৰণতে মানুহে বিদেশৰ পৰা পৰ্যটকসকল আহে এতিয়া আমাৰ চৰকাৰখন যেনিবা আজি পৰ্যটক হৈছে আৰু ইফালে কংগ্রেসের প্রতিক্রিয়াক লৈ শাসকীয় দলৰ নেতাই কোনো মন্তব্য দিয়া নাই যদিও বিধায়ক প্রকান্ত ফুকনে তীর্যক মন্তব্য করে কলে বিরোধীয়ে সমালোচনা করে লাভ নাই বিজেপিয়ে এটা পানী উতলাই আছে তাত কংগ্রেসে ডাঙর বরফ পেলালেও কাম নিদিয়ে সময় উপযোগী এই বিজেপির এগেনস্টত যাব পারে তেওঁলোকে কথাবিলাক ভাল ধরনের বিশ্লেষণ করব পারে এনে চালে মেরে কোবা স্টেট প্রেসিডেন্ট এজনে বা কোনোবা এজনে যিখিনি কথা কৈ দিলে এইবিলাক কথাই এতিয়া বৰ্তমান যিটো ধৰণে পানী উতলি আছে যি ধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে উতলোৱা পানীখিনি উতলি আছে সেই সময়ত মই ভাবিছোঁ খুব ডাঙৰ এডোখৰ বৰফ দিলেও ফটকৈ গৰম নহয় উল্লেখযোগ্য শুকুৰবাৰৰ পুৱাৰ পৰা কাজিৰঙাৰ বৰগছ ৰিজৰ্টত হ'ব মিত্ৰজোঁটৰ বিধায়ক সাংসদৰ পৰ্যালোচনা বৈঠক কোন কোন ছেক্টৰত কি কি কামসমূহ আমি আগত লৈ আগবাঢ়িম এই ক্ষেত্রত মুখ্যমন্ত্রী ডাঙরিয়া মন্ত্রীসকল বিধায়কসকলের মাজত আমি আলোচনা করি মুখ্যমন্ত্রী ডাঙরিয়া মার্গদর্শন করব ইফালে এই বৈঠকৰ পূর্বে আজি বোকাখাটর সত্যনারায়ণ সেবা সদনত অনুষ্ঠিত হল রাজ্যিক বিষয়ববীয়ার পর্যালোচনা সভা অহা 10 মেত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহর উপস্থিতিত খানাপাৰাত অনুষ্ঠিত হবলগিয়া রাজ্য সরকারের বর্ষপূর্তি অনুষ্ঠানের মূল কার্যসূচীত 1.5 লাখ লোক সমবেত করার বিষয়ক লৈ মূলত আলোচনা চলে বিষয়ববীয়ার বৈঠকত অসম বর্ষপূর্তি অহা 10 মে তারিখে আমি অনুষ্ঠিত করবলে গৈছোঁ সেই বিষয়ে আমি চর্চা বিতংভাবে চর্চা করলো লগতে এই বর্ষপূর্তি আমি জিলা স্তরত লৈ যাম এই উপলক্ষে প্রতিখন জিলাত একোখনকৈ আমার উন্নয়নমুখী পিকচারের এখন ইয়ে হব প্রদর্শনী এক্সিবিশন লগতে এখন জনসভা হব আর লগতে এখন কোনো প্রেস মিট আর প্রতিটি বিধানসভা ক্ষেত্রত 3 কিলোমিটারকৈ প্রায় 2000 কার্যকর্তা লৈ একোটা একোটা পদযাত্রা আরম্ভ হব বলেন ভট্টাচার্য বিজু ডেকার সহযোগত ব্যুরো রিপোর্ট News18 অসম নর্থ ইস্ট আর এই মুহূর্তে আমি আরো অধিক খবর জানিবর বাবে চেষ্টা করিম আমার সঙ্গে সংযুক্ত হয়েছে জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচার্য বলেন ভট্টাচার্য আপনার সঙ্গে সংযুক্ত হয়েছো আর শেহতীয়া কি কি পরিবেশ আর শেহতীয়াকৈ কি কি এটা ইতিমধ্যে তাত লওয়া হয়েছে পদক্ষেপ সকলো আপনার পৰা জানিব বিচাৰিম হয় দিনজোৰা বিষয়ববীয়াৰ যিখন বৈঠক ইতিমধ্যে সম্পন্ন হৈছে আৰু তাৰপিছতে মাণ্ডু ৰিজৰ্টত আজি নৈশ এটা প্ৰীতিভোজন কৰা হৈছে য'ত আচলতে ভাৰতীয় জনতা পাৰ্টীৰ বিধায়কসকল উপস্থিত থাকিব মিত্ৰজোঁটৰ বিধায়কসকল উপস্থিত থাকিব আৰু তাৰ কাৰণে ইতিমধ্যে সজাই পৰাই তোলা হৈছে কাজিৰঙাৰ মাণ্ডু ৰিজৰ্টখন আৰু দেখিব পোৱা গৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কেইটামান মুহূৰ্তৰ পিছতে আহি উপস্থিত হ'ব বৰগজত উপস্থিত হ'ব আৰু তাৰপিছত পোনে পোনে এই স্থানলৈকে আহিব আৰু তাৰ কাৰণে ইতিমধ্যে যিহেতুকে সজাই পৰাই তোলা হৈছে গোলাঘাট প্ৰশাসনৰ তৰফৰ পৰা ব্যৱস্থা গ্রহণ করা হয়েছে গতি স্বাভাবিকতে কব পাৰি যে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা সরকারের প্রথম বর্ষপূর্তি উপলক্ষে ইতিমধ্যেই যি আয়োজন করা হয়েছে 10 মে তারিখে একটা কার্যসূচী গ্রহণ করা হয়েছে আর সেই কার্যসূচীতে ইতিমধ্যে কেন্দ্রীয় গৃহমন্ত্রীগী উপস্থিত থাকিব সেই কথা প্রকাশ করা হয়েছে ইতিমধ্যে আজি দিনের ভাগত যখন বিষয়ববীয়ার বৈঠক সেই বৈঠকতে কোৱা হয়েছে যে জিলা পর্যায়ত বুথ পর্যায়ত ভারতীয় জনতা পার্টির কর্মকর্তাসকলের আলোচনা সভা চলিব তেনেকুৱা ধরনের কিছুমান সভা সমিতি গ্রহণ করা হয়েছে গতি স্বাভাবিকতে এবছর বর্ষপূর্তি উপলক্ষে ভারতীয় জনতা পার্টির মাজত এক উৎকণ্ঠায় বিরাজ করেছে আর তার মাজতে যদি কোৱা হয় তেতিয়াহলে আজি আর অহা কাইলে দুদিনিয়া যখন বৈঠক ইতিমধ্যে কাজিরঙাত আয়োজন হয়েছে সেই বৈঠকতেই রিপোর্ট কার্ড হিসাবে আসলে যি 126 জন বিধায়কর তারে ভিতর থাকা বাকি বিরোধী বা বিধায়কসকলক বাদ দি মিত্রজোঁটৰ বিধায়কসকলের কাইলে দিনটো এটা বিশেষ দিন হিসাবে পরিগণিত হবিনিতে আরো একটা খবর উলাইছিল যে খবর আমি প্রচার করে আছিল যে আজি কিছু সাংস্কৃতিক অনুষ্ঠান আছে মুখ্যমন্ত্রীগীর প্রীতিভোজর কথা কৈছে আর মাণ্ডু রিজর্টত আজি এখন সাংস্কৃতিক অনুষ্ঠানের কথা হয়েছিল সেই অনুষ্ঠানের বিষয়ে কিছু জানিব বিচাৰিম
নিশ্চয়কৈ এই যিখন সভা যিখন কাৰ্যসূচী য'ত আচলতে ইতিমধ্যে সজাই পৰাই তোলা হৈছে সেই অনুষ্ঠান ভাগ ইতিমধ্যে আমি দেখুৱাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে এই স্থানতে প্ৰীতি ভোজনৰ আয়োজন কৰা হৈছে। ইয়াত এক সাংস্কৃতিক অনুষ্ঠান আয়োজিত হ'ব। সাংস্কৃতিক অনুষ্ঠানৰ লগত আচলতে যিসকল মিত্ৰজোঁটৰ বিধায়ক থাকিব সেইসকল মিত্ৰজোঁটৰ বিধায়ক যাতে উপস্থিত হোৱাৰ লগে লগে তেখেতসকলক আদৰণি জনোৱা হ'ব আৰু স্থানীয় বিধায়ক তথা বিভাগীয় মন্ত্ৰী অতুল বৰাৰ উপস্থিতিত এই অনুষ্ঠান ইতিমধ্যে আয়োজন কৰা হয় বুলি জানিব পৰা গৈছে। গতিকে প্ৰথমবাৰৰ বাবে যিহেতুকে মিত্ৰজোঁটৰ সকলো বিধায়ক একেলগে একেলগ হোৱাৰ এটা সুযোগ লাভ কৰিব মুখ্যমন্ত্ৰীৰ সন্মুখভাগত। গতিকে তেনেকুৱা এটা পৰিৱেশৰ মাজত তেখেতসকলৰ এক কাৰ্যসূচী গ্ৰহণ কৰা হৈছে আৰু সাংস্কৃতিক কাৰ্যসূচী বুলি ক'লে যিহেতুকে বহাগৰ মাহ চলি আছে গতিকে ইতিমধ্যে দেখুৱাইছোঁ যে আমি তাত জাপি লগোৱা হৈছে য'ত যিখন মঞ্চ হিচাপে অস্থায়ীভাৱে গঢ়ি তোলা হৈছে তাত এখন জাপি লগোৱা হৈছে আৰু তেনেকুৱা এটা পৰিৱেশ এই মুহূৰ্তত গঢ় দিয়া হৈছে আৰু এই যিসমূহ আসন সন্মুখভাগৰ পৰা এই মুহূৰ্তত আমি দেখুৱাইছোঁ এই আসনসমূহত প্ৰথম আসনসমূহ আসনখনত ইতিমধ্যে ৰাজ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰণে ইতিমধ্যে সাজু কৰি ৰখা হৈছে। বাকী অকাষে বাওকাষে ভাৰতীয় জনতা পাৰ্টিৰ নেতৃত্ব আৰু লগতে দেখিব পৰা যাব মিত্ৰজোঁট তথা যিসকল বিধায়ক সেই বিধায়কসকল বিভাগীয় মন্ত্ৰীসকল উপস্থিত থাকিব আৰু তেখেতসকলৰ কাৰণে ইতিমধ্যেই সম্পূৰ্ণৰূপে সাজু কৰি ৰখা হৈছে আৰু বাহিৰ ভাগত মুখ্যমন্ত্ৰীগৰাকী আজি মাণ্ডু ৰিজৰ্টতে থাকিব নে অন্য স্থানলৈ তেওঁ যোৱাৰ সম্ভাৱনা আছে? ক'ত ৰাতিটো কটাব? কাৰণ কাইলৈ তেওঁলোকৰ যিহেতু আৰু এখন বিধায়কৰ গুৰুত্বপূৰ্ণ বৈঠকখন আছে মুখ্যমন্ত্ৰীৰ। মুখ্যমন্ত্ৰী তেখেতক চৰকাৰী বাসভৱনত তেখেতক ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বাকী যিসকল বিধায়ক থাকিব বাকী বিভাগীয় মন্ত্ৰীসকল থাকিব তেখেতসকলক মাণ্ডু ৰিজৰ্টতে আৰম্ভ কৰি বৰগছকে ধৰি বিভিন্ন কেইবাখনো ইতিমধ্যে ৰিজৰ্ট সাজু কৰা হৈছে। সেই সাজু কৰি ৰখা ৰিজৰ্টকেইখনত তেখেতসকলক ৰখাৰ ব্যৱস্থা গ্ৰহণ কৰা হ'ব। এক সূত্ৰৰ পৰা জানিব পৰা মতে ৰাতিপুৱাৰ ভাগত যিহেতুকে কাইলৈ 10 বজাৰ পৰা এই কাৰ্যক্ৰম অনুষ্ঠিত হ'ব আৰু তাৰ প্ৰাক মুহূৰ্তত এক যোগাসন পৰ্ব ইতিমধ্যে আয়োজন কৰাৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গতিকে সেই অনুষ্ঠানতো মুখ্যমন্ত্ৰীগৰাকীয়ে ভাগ ল'ব। গতিকে দিনযোৰা এটা কাৰ্যসূচীৰে চলিব আৰু প্ৰতিগৰাকী বিধায়কৰ সৈতে মত বিনিময় কৰিব, প্ৰতিগৰাকী বিধায়কৰ বুজ ল'ব আৰু এবছৰৰ সময়সীমাত মুখ্যমন্ত্ৰীগৰাকীয়ে যিধৰণৰ আচলতে ডেডলাইন বান্ধি দিয়া হৈছিলে বিধায়কসকলক সমষ্টি বিভাগীয় কাম কাজসমূহ পুঁজিসমূহ আচলতে সৎভাৱে ব্যৱহৃত কৰিছিল নাই এই সকলোবোৰ কাম কাজৰ ক্ষেত্ৰত অহা কাইলৈ দিনটো খতিয়ান ল'ব। বলেন ভট্টাচাৰ্য, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ। সেয়া আছিলে আমাৰ জ্যেষ্ঠ সাংবাদিকগৰাকীয়ে ইতিমধ্যে পৰিৱেশ দেখুৱাইছে। কাইলৈ যোগাসনৰো এক অনুষ্ঠান আছে, 10 বজাৰ পৰা গুৰুত্বপূৰ্ণ এক বৈঠক অনুষ্ঠিত হ'ব আৰু এতিয়া সম্পূৰ্ণ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। কিছু সময়ৰ পাছতে মুখ্যমন্ত্ৰীগৰাকী গৈ উপস্থিত হ'বগৈ মাণ্ডু ৰিজৰ্টত। হঠাৎ আপৰ পতাকাৰে ভৰি পৰিল ডিব্ৰুগড়। ভিৰ কৰিলে আপৰ সমৰ্থকে। আপৰ সমৰ্থক দেখি অভিভূত প্ৰাক্তন কংগ্ৰেছী মনোজ ধানোৱাৰ। শেহতীয়াকৈ দিল্লীত দলটোত যোগদান কৰে মনোজ ধানোৱাৰে। আপৰ পতাকাসহ শতাধিক আপৰ সমৰ্থকেৰে ভৰিল ডিব্ৰুগড়ৰ ৰাজপথ। কংগ্ৰেছ এৰি আম আদমী পাৰ্টীত যোগদান কৰাৰ পিছতে আজি ডিব্ৰুগড়ত উপস্থিত হ'ল যুৱ নেতা মনোজ ধানোৱাৰ। মোহনবাৰী বিমানবন্দৰত কেইবা শতাধিক সমৰ্থকে আদৰণি জনাই বাহিৰ কৰিলে বৃহৎ ৰেলী। এই দৃশ্য দেখি অভিভূত হৈ পৰিল মনোজ ধানোৱাৰ। খুব সুখী অনুভৱ কৰি আছোঁ, সেইটো হৈছে যে স্বতঃস্ফূৰ্তভাৱে ৰাইজে যিধৰণে ওলাই আহিছে, সঁহাৰি জনাইছে, মোৰ এটা অনুভৱ হৈছে যে হয়তো ৰাইজে এই বস্তুটো বিচাৰি আছিলে আৰু বিচৰা মতে মই এটা দলত যোৱাৰ বাবে ৰাইজে অত্যন্ত সুখী অনুভৱ কৰিছে আৰু আজি আদৰিবলৈ ইয়াতে হয়তো হাজাৰৰ সংখ্যাত উপস্থিত হৈছে। মনোজ ধানোৱাৰে ক'লে শীঘ্ৰে অসমলৈ অৰবিন্দ কেজৰিৱাল অহাৰ কথা। তেখেতে আমাক কৈছে কিছু মাহৰ ভিতৰতে তেখেত অসমত অহাৰ এটা চিন্তা চৰ্চা কৰি আছে আৰু অতি সোনকালে তেখেত অসমলৈ আহিব। উল্লেখযোগ্য যে উজনিৰ প্ৰভাৱশালী কংগ্ৰেছ নেতা তথা প্ৰাক্তন মন্ত্ৰী ৰামেশ্বৰ ধানোৱাৰ পুত্ৰ মনোজ ধানোৱাৰে যোৱা 2 মে'ত নতুন দিল্লীত আপত যোগদান কৰিছিল। ইয়াৰ পাছতে আজি ডিব্ৰুগড়ত উপস্থিত হয় মনোজ ধানোৱাৰ। অসমত আমি যিখিনি দুৰ্নীতি আজি দেখিবলৈ পাওঁ, আগন্তুক দিনত সেই দুৰ্নীতি আমি যাতে দেখা নাপাওঁ, আমিও বিচাৰিম যে আমাৰ এল পি স্কুলত শিক্ষক থাকক, দিল্লীৰ নিচিনাকৈ আমাৰো অসমৰ এল পি স্কুলখিনি শিক্ষাদান হওক। বিনামূলীয়া বুলি কৈও কোনো বিনামূলীয়া ধৰণে স্বাস্থ্য ব্যৱস্থা তেওঁলোকে গ্ৰহণ কৰিব নোৱাৰে অসমত, কিন্তু আমি আম আদমী পাৰ্টি ইয়াত আনি আমি বিচাৰিম যে বিনামূলীয়া স্বাস্থ্য ব্যৱস্থা অসমতো দিব পাৰোঁ। ডিব্ৰুগড়ৰ পৰা ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট,
নিউজ 18 অসম নর্থ ইস্ট। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন বিজেপিৰ মিত্ৰজোঁট চৰকাৰৰ 10 মে'ত এবছৰ পূৰ্ণ হ'ব। একে সময়তে বিধায়কসকলেও পূৰ্ণ কৰিব এবছৰ। এই এবছৰত বিধায়কসকলে কি কি কাম কৰিবলৈ সক্ষম হ'ল, দিশত কিমান দূৰ অগ্ৰসৰ হ'ল অখিল গগৈ? এইটো এক কথাত ক'বলৈ টান। বহু সময়ত ধৰি লওক যিবিলাক বাতৰি কাকতত পাই থাকোঁ, গণমাধ্যমত পাই থাকোঁ যে বহুখিনি কাম কৰি আছে, কিন্তু চাক্ষুষভাৱে আমি বহুতখিনি দেখিবলৈ পোৱা নাই। বিশেষকৈ দেখিছোঁ পৌরসভা নির্বাচন হৈ গ'ল, যি দ্রুতগতিত কাম হ'ব লাগিছিলে সেইখিনি হোৱা দেখা নাই। ইয়াত ৰাস্তাবিলাক ঠেক, ফুটপাথবিলাক ভগা চিগা, বৰষুণ আৰু নলা নৰ্দমাৰ যিটো অৱস্থা তথৈব, যিটো বৰষুণ দিলে কৃত্রিম বানপানীয়ে নগৰখন বুৰাই পেলায়। এঘণ্টা সময় ডাঙৰকৈ বৰষুণ দিলে আমি ৰাস্তা ভাল মানুহখিনি বুৰি যায়। সমস্যাবোৰ সমাধান নহ'ল। এজন বিধায়ক হিচাপে তেওঁ যি দলৰেই নহওক, সমষ্টিৰ সমস্যাবিলাক তেওঁ কৰিব লাগে, সেইখিনি যেনে তেনে যিকোনো প্ৰকাৰে চৰকাৰ আনিবলৈ তেওঁ লাগিব, তেওঁ সেইটো ৰাইট আছে। প্ৰাচীন কীৰ্তিচিহ্নসমূহৰ সংৰক্ষণৰ উচিত ব্যৱস্থা নকৰাৰ অভিযোগ সমষ্টিবাসীৰ। পৌৰাণিক যিখিনি কীৰ্তিচিহ্ন সেইখিনি সংৰক্ষণৰ ক্ষেত্ৰত যথোপযুক্ত ব্যৱস্থা গ্ৰহণ কৰক, যিহেতু প্ৰস্তাৱ আকাৰে ক'ৰবাত দি থ'ব বছৰ বছৰ লাগিব, পূৰ্বৰ চৰকাৰ পূৰ্বৰ বিধায়কৰ দৰেই যদি তেখেতৰ কাম কাজ হয় আমি শিৱসাগৰবাসীয়ে তেখেতক জিকিয়ৰ্থ থাকিব। বিধায়ক হিচাপে এবছৰ পূৰ্ণ কৰা অখিল গগৈয়ে নিজৰ কাম কাজক লৈ ক'লে, এই সময়খিনিৰ ভিতৰত এতিয়ালৈকে 20 কোটি টকাৰ 6টা ৰাস্তা নিৰ্মাণৰ কাৰণে মই অসম বিধানসভাৰ সদস্য হিচাপে এতিয়ালৈকে আমাৰ বিধানসভাৰ সমষ্টিটোৰ কাৰণে আনিবলৈ সক্ষম হৈছোঁ। 118 কোটি টকাৰ এটা বিজি ৰোড নিৰ্মাণৰ কাৰণে এটা চেংচন লাভ কৰিবলৈ সক্ষম হৈছোঁ। এই গোটেইকেইটাৰ কাম টেণ্ডাৰিং শেষ হৈ এতিয়া কাম চলি আছে, ৱৰ্ক অৰ্ডাৰ টৱৰ্ক অৰ্ডাৰ হৈ গ'ল, কাম কিছুমান চলি আছে। এই সময়খিনিৰ ভিতৰত 1 কোটি টকাৰ যিটো বিধায়ক পুঁজিৰ ধন সেইখিনি খুব সততাৰে সৈতে উপযুক্ত ঠাইবিলাকত দিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু সেই কামবিলাক সঠিকভাৱে হৈছে নাই তাক নিৰীক্ষণ কৰি আছোঁ। শিৱসাগৰ সমষ্টিৰ সমস্যাসমূহৰ বিষয়ে বিধানসভাৰ মজিয়াত বিগত এটা বৰ্ষত সবলভাৱে উত্থাপন কৰিলে বিধায়ক অখিল গগৈয়ে। কিন্তু শিৱসাগৰ সমষ্টিৰ খেতিয়কে বছৰত 3 বাৰকৈ খেতি কৰিবলৈ পৰাকৈ ব্যৱস্থা কৰি দিব বুলি কৰা যি প্ৰতিশ্ৰুতি, ঐতিহাসিক কীৰ্তিচিহ্নসমূহ সঠিকভাৱে সংৰক্ষণ কৰিব বুলি দিয়া প্ৰতিশ্ৰুতি, বিশুদ্ধ খোৱাপানী যোগান ধৰিব বুলি দিয়া প্ৰতিশ্ৰুতি হৈ ৰৈছে। গহপুৰ সমষ্টিৰ বিধায়ক উৎপল বৰাই এটা বছৰত কি কি কৰিলে জনসাধাৰণৰ বাবে, অৰ্থাৎ সমষ্টিটোৰ বাবে? বিধায়কগৰাকীৰ কাম কাজক লৈ ৰাইজ সন্তুষ্ট হৈছেনে? ভবামতে বিধায়কগৰাকীয়ে কাম কৰিব পাৰিছেনে? কি কয় গহপুৰীয়া ৰাইজে? গহপুৰ সমষ্টিৰ কাম কাজক লৈ সামগ্ৰিকভাৱে সন্তুষ্ট সমষ্টিটোৰ ৰাইজ। দৰিদ্ৰৰ পৰা দৰিদ্ৰতম ব্যক্তিসকলৰ পৰা ধৰি পেলাই সৰ্বাংগীন যি উন্নতি হৈছে সেই উন্নতিক আমি শলাগ ল'ব লাগিব নিশ্চয়ভাৱে। দক্ষ বিধায়ক উৎপল বৰা ডাঙৰীয়া নেতৃত্বত সমষ্টি উন্নয়নৰ ক্ষেত্ৰত ক্ষিপ্ৰ গতিয়ে আগবাঢ়ি গৈছে। এবছৰীয়া কাম কাজৰ খতিয়ান দি সমষ্টিটোৰ বিজেপি বিধায়ক উৎপল বৰাই কয়, বিভিন্ন যিখিনি ৰাজ্যিক ভিত্তিত যিবিলাক সমস্যা সেই সমস্যাখিনি চৰকাৰৰ ফালৰ পৰা হৈছে, মোৰ সমষ্টিটো সেই কামখিনি হৈছে। দ্বিতীয়তে আমাৰ কাৰ্যকালত আমি এইবাৰ এই গহপুৰৰ এখন 100-bedded হস্পিটেল নিৰ্মাণ কৰিবলৈ আমি সক্ষম হৈছোঁ। 2011 চনৰ পৰা ৰূপহীহাট সমষ্টিটো দখল কৰি আছে কংগ্ৰেছ বিধায়ক নুৰুল হুদাই। কিন্তু সমষ্টিটোৰ কাম কাজক লৈ কিমান সন্তুষ্ট সমষ্টিটোৰ ৰাইজ? মোটেও সন্তুষ্ট নহয়। তেওঁতো বিধায়ক হিচাপে 1 বছৰ কাল গ'ল নতুন চৰকাৰ হোৱা, তাৰ ভিতৰত কোনো কামৰেই মানে দেখা নাই যে আমি সমষ্টিত কোনোবা জেগাত কিবা কাম কৰিছোঁ বুলি। বৰ্তমান আমাৰ যিজন বিধায়ক আছে নুৰুলদা চাহেব, আমাৰ সোণাই চাদিয়া ৰাস্তাৰ পথেদি যিখিনি কাম কৰিব লগা হৈছিল এতিয়া তাৰমানে ৰাস্তাৰ ওপৰেদি নাও চলি যায়, গাড়ীৰ বাদে নাও চলি যায়। তাৰ বিপৰীতে একাংশ লোকে বিধায়কজনৰ কাম কাজত আপেক্ষিকভাৱে সন্তুষ্ট। একোটা সমষ্টিৰ সমস্যা সমাধানৰ বাবে এবছৰ যথেষ্ট সময় নহয়, কিন্তু বিধায়কজনৰ কাম কাজৰ ধৰণ বুজি পাবলৈ এবছৰ নিশ্চিতভাৱে যথেষ্ট সময়।
নিউজ 18 অসম নর্থ ইস্ট। জয়ললিতার ঘনিষ্ঠ শশীকলার আত্মীয়র ঘরের বোজন পরিমাণের সোণ আর হীরার অলঙ্কার চুরি করার অভিযোগত অভিযুক্ত হয়েছে যোরহাটর সেলেংহাটর এজন যুবক। কিছুদিন পূর্বে যুবকজনক আটক করে মরিয়ানির এখন গহনালয়ত অভিযানও চলাইছিল চেন্নাই আরক্ষী। কিন্তু তার পিছরপ্রায় নিখোঁজ হল যুবকজন। নির্দিষ্ট যুবকক বিচারি এটা হাহাকার লাগিছে পরিয়ালের লগতে চেন্নাই আরক্ষীরও। কনক গগৈ গল কলৈ? হাইরান আরক্ষী, এটা হাই প্রোফাইল গোচরত অভিযুক্ত কনক গগৈ। জয়াললিতার ঘনিষ্ঠ শশীকলার আত্মীয়র ঘরের পূজন পরিমাণের সোণ আর হীরার অলঙ্কার চুরি করার অভিযোগত অভিযুক্ত এই কনক গগৈ। সেলেংহাটর যুবক কনকর উপর চেন্নাই আরক্ষী দিয়ে আসছিল হেন চকু। কনকক লৈ আরক্ষী চলাইছিল অভিযান, কিন্তু হঠাৎ নোহা হল কনক। কলৈ গল কনক? চেলেংহাট আরক্ষী চকীর অন্তর্গত থাকা গখুব গাঁও শ্রী কনক গগৈ লওয়াজন কর্মস্থাপন করবলে চেন্নাইলৈ গৈছিল। প্রাক্তন মুখ্যমন্ত্রী জয়ললিতার সম্পর্কর ঘরত কর্মস্থাপন করে আসিল। কর্মস্থাপন করে থাকার অবস্থা তখেতে হুন বা চিরা হীরা কিবা একটা চুরি করে আনিছিল বলে গম পাইছিল আমি। চেন্নাইর আরক্ষী আহি পেলায় তখেতক করায়ত্ত করেছিল। 2018 নভেম্বরত সংঘটিত একটা চুরিকাণ্ডর গোচরত কিছুদিন পূর্বে চেন্নাই আরক্ষী আটক করেছিল যোরহাটর সেলেংহাটর কনক গগৈ। চুরি হওয়া সোণ আর হীরা বিচারি কনকর সহ মরিয়নির মা দুর্গা জুয়েলার্স অভিযানও চলাইছিল চেন্নাই আরক্ষী। কিন্তু যোরহাট আরক্ষীর অলক্ষিতে চলা চেন্নাই আরক্ষীর অভিযানের মাজতে নাটকীয়ভাবে কনক গগৈ নিখোঁজ হওয়াত সৃষ্টি হয়েছে রহস্যর। এতিয়া কনকক বিচারি হাহাকার লাগিছে পরিয়ালর। অসম আরক্ষীক একো নজনাকে ইনভিটেশন করে তখেতক পাহাড় ফালে নিছিলে আর নিয়ার পিছত এতিয়া লওয়াজন ঘর নাই বলে আমি গম পাইছো। এতিয়া পাহাড় ফালে নিয়ার পিছত তখেতক একো আমি এতিয়া গম পোৱা নাই। চেন্নাই পুলিশ লৈ গল নে কি করলে এতিয়ালৈকে আমি গম পোৱা নাই। হাহাকার লাগিছে চেন্নাই আরক্ষীর। আটক করার পিছত নিখোঁজ হওয়া আসামি কনকক বিচারি পুনের যোরহাটত উপস্থিত হয়েছে চেন্নাই আরক্ষী। কিন্তু তার পিছতো সন্ধান নাই কনক গগৈর। চেন্নাই আরক্ষীর জিম্মার পর পলাল নাকি কনক? নে চেন্নাই আরক্ষীর জিম্মাত থাকুতে সংঘটিত হওয়া কোনো অঘটনের পরিণতিত নিখোঁজ হয়েছে কনক গগৈ? এই প্রশ্নের উত্তর নাই যোরহাট আরক্ষীর হাতত। যোরহাটর পর গৌতম বরা রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট। আর ইয়ার সত্যি সামরিছো আজির সিটি 18 আর কিছু সময়ের পাছতে প্রাইম টাইম 18 লো আহিব রশ্মিতায়। নমস্কার।